নমস্কাৰ বন্ধুসকল, এডুকেশ্যন বাই জিৰ' ইউটিউব চেনেলটোলৈ আপোনাক সবকে স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম আসাম জি কে। এইটো ADIRE-ৰ ক্লাছ টু হয়, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ ক্লাছ টু হয়। ইয়াৰ আগতে মই আৰু এটা ভিডিঅ' বনাইছিলোঁ আসাম জি কেৰ ওপৰত, সেইটো যদি নাই চোৱা লিংকটো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ চাব পাৰিব। এই ছিৰিজটোত আমি আসাম জি কে একদম বেছিকৰ পৰা লৈ পেলাই যিমানখিনি কুৱেশ্যন হ'ব পাৰে সবৰ ওপৰত ডিছকাছ কৰি যাম। তেন্তে আহকচোন আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যন, হুৱেন ৱাজ কাজিৰঙা ইনস্ক্ৰাইবড এজ এন ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট? কাজিৰঙাক মানে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে কেতিয়া ঘোষণা কৰিছিল বুলি সুধিছে বা কেতিয়া লৈছিল বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1985। 1985ত কাজিৰঙাক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰিছিল। তাৰ লগতে 1985ত মানস নেশ্যনেল পাৰ্কখনো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰিছিল। আৰু এটা ইম্পৰ্টেণ্ট কথা, কাজিৰঙা নেশ্যনেল পাৰ্কখন নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিল 1974ত। ছ' এই দুটা ডেট মনত ৰাখিব, খুব ইম্পৰ্টেণ্ট হয়। 1974ত নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিল কাজিৰঙা, আৰু 1985ত ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰিছিল। তাৰ লগতে 1985ত আৰু এখন নেশ্যনেল পাৰ্ক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰিছিল, সেইখন হ'ল মানস নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্যন, ব্ৰহ্মপুত্ৰ আফটাৰ জইনিং তিষ্টা ৰিভাৰ ইজ নোন এজ? ব্ৰহ্মপুত্ৰ তিষ্টা ৰিভাৰৰ লগত মিলাৰ পিছত কি নাম দি জনা যায় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব যমুনা। চাওক, ব্ৰহ্মপুত্ৰ ৰিভাৰখন আসামৰ পৰা গৈ পেলাই বাংলাদেশত এণ্টাৰ কৰাৰ পিছত এইখন তিষ্টা ৰিভাৰৰ লগত মিলি যায়। তিষ্টা ৰিভাৰত মিলাৰ পিছত এইখনক যমুনা বুলি কোৱা হয় বাংলাদেশত। ছ' এইটো কথা মনত ৰাখিব, ব্ৰহ্মপুত্ৰখন বাংলাদেশত যমুনা বুলি কোৱা হয়। আৰু এই তিষ্টা ৰিভাৰখন ছিকিমৰ পৰা আহি পেলাই বাংলাদেশত এণ্টাৰ কৰি পেলাই ব্ৰহ্মপুত্ৰৰ লগত মিলে। তাৰপিছত গংগা ৰিভাৰখন গৈ পেলাই সেইখনো ব্ৰহ্মপুত্ৰৰ লগত মিলি যায়, তেতিয়া এইখনৰ নাম হয় পদ্মা। মনত ৰাখিব, সেইটো কাৰণে গংগা ৰিভাৰখন বাংলাদেশত পদ্মা বুলি কয়। তাৰপিছত ইহঁত তিনিখন গৈ পেলাই মেঘনা নামৰ ৰিভাৰ এখনত মিলি যায়, মিলি পেলাই এইকেইখন বে অফ বেংগলত পৰেগৈ। ছ' মনত ৰাখিব, ব্ৰহ্মপুত্ৰখন বাংলাদেশত সোমোৱাৰ পিছত এইখন তিষ্টা ৰিভাৰৰ লগত মিলেগৈ, তিষ্টা ৰিভাৰৰ লগত মিলাৰ পিছত এইখনক যমুনা বুলি জনা যায় বাংলাদেশত, সেইটো কাৰণে ব্ৰহ্মপুত্ৰখন বাংলাদেশত যমুনা বুলি জনা যায়। তাৰপিছত এইখন গংগাৰ লগত মিলেগৈ আৰু গংগাখন সেইটো কাৰণে পদ্মা বুলি কয়। তাৰপিছত একদম লাষ্টত সিহঁত তিনিখনে মেঘনা নামৰ ৰিভাৰ এখনত মিলেগৈ, মিলি পেলাই মেঘনা নাম দি পেলাই বে অফ বেংগলত পৰেগৈ। নেক্সট কুৱেশ্যন, হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়েং? কোনখন ফৰেষ্ট যাদৱ পায়েঙে নিজে অকলে ৰুইছিল বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মলাই ফৰেষ্ট। মলাই ফৰেষ্টখন তেওঁ অকলে গোটেই ফৰেষ্টখন ৰুইছিল, আৰু এই মলাই ফৰেষ্টখন আছে মাজুলীত। আৰু এইটো কাৰণে যাদৱ পায়েং তেওঁক ফৰেষ্ট মেন অফ ইণ্ডিয়া বুলিও কোৱা হয়, আৰু তেওঁ 2015ত পদ্মশ্ৰী এৱাৰ্ড পাইছিল। নেক্সট কুৱেশ্যন, দ্য ভূপেন হাজৰিকা সেতু ইজ কনষ্ট্ৰাক্টেড অভাৰ হুইচ ৰিভাৰ? ভূপেন হাজৰিকা সেতুখন কোনখন ৰিভাৰৰ ওপৰত আছে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব লোহিত। নেক্সট কুৱেশ্যন, হুইচ নেশ্যনেল পাৰ্ক ইন আসাম ইজ ওৱান অফ দ্য লাষ্ট ষ্ট্ৰং হোল্ডছ ফৰ দ্য ৱাইল্ড ৱাটাৰ বাফেলো? আসামৰ কোনখন নেশ্যনেল পাৰ্ক ৱাইল্ড ৱাটাৰ বাফেলোৰ লাষ্ট প্ৰটেক্টেড এৰিয়াছৰ ভিতৰত পৰে বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কাজিৰঙা নেশ্যনেল পাৰ্ক। এই কাজিৰঙা নেশ্যনেল পাৰ্কখনতে ৱাইল্ড ৱাটাৰ বাফেলোবিলাক পোৱা যায়। ইয়াত কাজিৰঙা নেশ্যনেল পাৰ্কত টোটেল 5টা মানে ডাঙৰ মেমেল পোৱা যায়। ছ' সেইটো কাৰণে কাজিৰঙা নেশ্যনেল পাৰ্কখন লেণ্ড অফ বিগ ফাইভ মেমেলছ বুলি কোৱা হয়। মনত ৰাখিব, তাৰে ভিতৰতে ওৱান হৰ্ণ ৰাইনছৰাছ, ৱাইল্ড ৱাটাৰ বাফেলো, ইষ্টাৰ্ণ স্ৱাম ডিয়েৰ, টাইগাৰ, তেনেকৈ মানে ডাঙৰ 5টা মেমেল পোৱা যায়। সেইটো কাৰণে লেণ্ড অফ ফাইভ বিগ মেমেলছ বুলি কোৱা হয়, এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ নট এমং দ্য মেজৰ বাৰ্ডছ ফাউণ্ড ইন আসাম? তলতে অপশ্যনৰ ভিতৰত কোনটো বাৰ্ড মানে আসামত পোৱা নাযায় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হোৱাইট পিফাউল। হোৱাইট পিফাউলটো আসামত পোৱা নাযায়। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য লাৰ্জেষ্ট ৱেটলেণ্ড ইন আসাম? আসামৰ সবচে ডাঙৰ ৱেটলেণ্ড কোনটো হয় বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব সোণবিল লেক। সোণবিল লেকটোৱে আসামৰ লাৰ্জেষ্ট ৱেটলেণ্ড হয়, মনত ৰাখিব। চাওক, সোণবিল লেকখন কৰিমগঞ্জ ডিষ্ট্ৰিক্টত পৰে আৰু এইখন এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ছিজনেল ৱেটলেণ্ড হয়। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ এছ'চিয়েটেড উইথ বৰদৈচিলা ইন আসাম? বৰদৈচিলাত কি এছ'চিয়েট কৰে বুলি সুধিছে তলত দিয়া অপশ্যনখিনিৰ ভিতৰত? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব প্ৰি মনচুন ছিজন।
বৰদৈচিলা আসামত প্ৰি মনচুন ছিজনত আহে আৰু বৰদৈচিলা এপ্ৰিলৰ পৰা লৈ পেলাই মে মাহৰ ভিতৰত আহে, মন ৰাখিব। নেক্সট কুৱেশ্যন, দ্য গাই এ ট্ৰিবিউটৰী টু ব্ৰহ্মপুত্ৰ ইজ ছিটুৱেটেড বিটুইন, গাই এখন ব্ৰহ্মপুত্ৰৰ ট্ৰিবিউটৰী হয় আৰু এই ট্ৰিবিউটৰীখন ক'ত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব দিহাং এণ্ড সোৱণশিৰি। এই কুৱেশ্যনটো এ পি এচ চিটো আহিছে, মনত ৰাখিব। গাই ট্ৰিবিউটৰীখন দিহাং আৰু সোৱণশিৰিৰ মাজত আছে। নেক্সট কুৱেশ্যন, দ্য ব্ৰহ্মপুত্ৰ ইৰাৱদী এণ্ড মেকং ৰিভাৰ্ছ অৰিজিনেট ইন তিব্বত এণ্ড ফ্ল' থ্ৰু এ নেৰ' এণ্ড পেৰেলেল মাউণ্টেইন ৰেঞ্জেছ ইন দেয়াৰ আপাৰ ৰিচেছ অফ দিছ ৰিভাৰ্ছ ব্ৰহ্মপুত্ৰ মেক্স ইউ টাৰ্ণ ইন ইটছ কোৰ্ছ টু ফ্ল' ইন টু ইণ্ডিয়া, দিছ ইউ টাৰ্ণ ইজ ডিউ টু। এই কুৱেশ্যনটো ইউ পি এছ চিটো আহিছে। চাওক, ব্ৰহ্মপুত্ৰ ইৰাৱদী মেকং এই ৰিভাৰবিলাক তিব্বতত অৰিজিনেট কৰে, মানে তিব্বতৰ পৰা ওলায়, আৰু মানে এই ৰিভাৰবিলাক নেৰ' পাথ দি পেলাই আহি পেলাই পেৰেলেল মাউণ্টেইনবিলাকৰ মাজেদি ইণ্ডিয়াত সোমায় মানে, ঠিক আছে। আৰু এই ব্ৰহ্মপুত্ৰ ৰিভাৰখনে এটা জেগাত ইউ টাৰ্ণ এটা লৈ পেলাই ইণ্ডিয়াত সোমায়। ইউ টাৰ্ণটো কিয় হৈছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ছিনটেক্সিয়েল বেণ্ডিং অফ জিঅ'গ্ৰাফিকেলি ইয়ং হিমালয়াছ। চাওক, ব্ৰহ্মপুত্ৰ ৰিভাৰখন তিব্বতৰ পৰা অৰিজিনেট কৰে, সেইখন তাত ইয়াৰলুং চাংফু নাম দি জনা যায়। তাৰপৰা আহি এইখন ৰিভাৰে নামচা বৰুৱাৰ ওচৰত এটা পিক আছে, নামচা বৰুৱা, নামচা বৰুৱাৰ ওচৰত আহি পেলাই এটা ইউ টাৰ্ণ লয়, সেই ইউ টাৰ্ণটো লৈ পেলাই ইণ্ডিয়াত এণ্টাৰ কৰে অৰুণাচল প্ৰদেশ হৈ পেলাই। চ' এইটো মনত ৰাখিব, ব্ৰহ্মপুত্ৰই ক'ত ইউ টাৰ্ণ লয় বুলি সুধিব পাৰে, তেতিয়া ইয়াৰ এনচাৰটো হ'ব নামচা বৰুৱা। নেক্সট কুৱেশ্যন, হুইচ টাউন ইজ অলছ' নোন এজ দ্য মেনচেষ্টাৰ অফ আছাম, মেনচেষ্টাৰ অফ আছাম বুলি কোনখন টাউনক জনা যায় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব শুৱালকুছি। শুৱালকুছিক মেনচেষ্টাৰ অফ আছাম বুলি জনা যায় বিকজ তাতে মানে যোনবিলাক চিল্কৰ ইণ্ডাষ্ট্ৰী বেছি আছে, সেইটো কাৰণে মেনচেষ্টাৰ অফ আছাম বুলি জনা যায়। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য ফলোয়িং ৰুট ইজ দ্য নেশ্যনেল ৱাটাৰৱে টু, তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনটো নেশ্যনেল ৱাটাৰৱে টু হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰিভাৰ ব্ৰহ্মপুত্ৰ ফ্ৰম ধুবুৰী টু শদিয়া। এইটো এটা মানে ৱাটাৰৱে হয় যোনটোৱে ধুবুৰীৰ পৰা শদিয়ালৈকে কানেক্ট কৰে ব্ৰহ্মপুত্ৰ ৰিভাৰ থ্ৰু। চাওক, যোনখিনি মানে আমাৰ কাৰণে ইম্পৰ্টেণ্ট ৱাটাৰৱেজ আছে গোটেইখিনি ইয়াত আছে, লাগিলে স্ক্ৰীনশ্বট মাৰি ল'ব। এই গোটেইখিনিয়ে মানে আছামৰ ৰিলেটেড চব ইম্পৰ্টেণ্ট ৱাটাৰৱে হয়। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ এ হেড ষ্ট্ৰীম অফ ব্ৰহ্মপুত্ৰ, তলত দিয়া অপশ্যনখিনিৰ ভিতৰত কোনটো ব্ৰহ্মপুত্ৰৰ হেড ষ্ট্ৰীম হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব দিবাং। চাওক, ব্ৰহ্মপুত্ৰৰ হেড ষ্ট্ৰীম তিনিখন আছে, লোহিত, দিবাং আৰু দিহাং। চ' অপশ্যনত দিবাংটো আছে, ইয়াৰ কাৰেক্ট এনচাৰটো দিবাং হ'ব। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ ক্ৰুড অইল ৱাজ ড্ৰিল্ড ইন আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম, আছামত প্ৰথমবাৰৰ বাবে ক্ৰুড অইল কেতিয়া মানে ড্ৰিল কৰা হৈছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব 1889। নেক্সট কুৱেশ্যন, অ'ক টাছাৰ এ ৱাইল্ড চিল্ক ৱাৰ্ম ইজ ফাউণ্ড ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট ইন আছাম, অ'ক টাছাৰ নামৰ ৱাইল্ড চিল্ক ৱাৰ্মটো কোনখন ডিষ্ট্ৰিক্টত পোৱা যায় বুলি সুধিছে, আছামৰ কোনখন ডিষ্ট্ৰিক্টত। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ডিমা হাছাও, এই অ'ক টাছাৰ নামৰ ৱাইল্ড চিল্ক ৱাৰ্মটো ডিমা হাছাও পোৱা যায়। নেক্সট কুৱেশ্যন, বৰাক ৰিভাৰ অৰিজিনেটছ ফ্ৰম, বৰাক ৰিভাৰ ক'ৰপৰা অৰিজিনেট কৰে বুলি সুধিছে, ক'ৰপৰা ওলায়। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মণিপুৰ, বৰাক ৰিভাৰখন মণিপুৰৰ পৰা ওলায় আৰু মণিপুৰৰো লিয়াই কুলেন নামৰ ভিলেজখনৰ পৰা ওলায় আৰু এইখনৰ ট'টেল লেংথ 900 কিলোমিটাৰ হয় আৰু দুখন কাণ্ট্ৰিত ফ্ল' কৰে, এখন হ'ল ইণ্ডিয়া আৰু এখন হ'ল বাংলাদেশ। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ট্ৰী ইজ প্ৰিডমিনেণ্ট ইন দ্য ফৰেষ্ট অফ আছাম, তলত দিয়া অপশ্যনৰ ভিতৰত কোনজোপা ট্ৰী মানে বেছিকৈ মানে আছামৰ ফৰেষ্টবিলাকত পোৱা যায় বুলি সুধিছে, প্ৰিডমিনেণ্ট হয়। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ছাল বা অসমীয়াত ক'ব গ'লে শাল, শাল গছ। নেক্সট কুৱেশ্যন, হুইচ টু প্লেচেছ হেভ বিন কানেক্টেড বাই ভূপেন হাজৰিকা ব্ৰিজ, ভূপেন হাজৰিকা ব্ৰিজখনে কোন দুটা জেগাক কানেক্ট কৰে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ঢলা, শদিয়া। চাওক, ভূপেন হাজৰিকা ব্ৰিজখন ইণ্ডিয়াৰ লংগেষ্ট ব্ৰিজ হয় আৰু এইখনৰ লেংথ হ'ল 9.15 কিলোমিটাৰ। এই লেংথটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব 9.15 কিলোমিটাৰ। আৰু এই ব্ৰিজখন অপেন কৰিছিল 26 মে 2017 আৰু এই ব্ৰিজখনে ঢলা আৰু শদিয়াক কানেক্ট কৰে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ। নেক্সট কুৱেশ্যন, পূৰ্ণিমা দেৱী বৰ্মন ফ্ৰম আছাম ইজ ৱেল নোন
ফর দ্য কনজারভেশন এফর্ট অফ হুইচ অফ দ্য ফলোয়িং স্পিচিস। পূর্ণিমা দেৱী বৰ্মন তেওঁ কোনটো স্পিচিসৰ কনজারভেশনৰ কাৰণে ফেমাস হয় বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনসারটো হ'ব গ্ৰেটাৰ এডজাটন ষ্টক। আৰু গ্ৰেটাৰ এডজাটন ষ্টকটো আমি অসমীয়াত হাড়গিলা বুলি কওঁ, গম পাইছে না, হাড়গিলা। আৰু এই হাড়গিলাৰ কনজারভেশনৰ কাৰণে তেওঁক জনা যায়। নেক্সট কুৱেশ্চন, দ্য প্ৰপোজ টিপাইমুখ ডেম ইজ টু বি কনষ্ট্ৰাক্টেড অভাৰ হুইচ ৰিভাৰ। যোনটো মানে টিপাইমুখ ডেম আছে, সেই টিপাইমুখ ডেমটো কোনখন ৰিভাৰৰ ওপৰত বনোৱাৰ কথা আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বৰাক ৰিভাৰ। চ' আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্টত জনাব কেনেকুৱা পালে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অকণমান ছাপোৰ্ট কৰিব, মানে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। ইয়াৰ পিছৰ পাৰ্টকেইটাই মই ডেইলি মানে অনাৰ চেষ্টা কৰিম, যিমান পাৰোঁ বেছি স্পীডত দিবলৈ চেষ্টা কৰিম, বিকজ এক্সামলৈতো বেছি দিন নাই আৰু। আজি ছেকেণ্ড পাৰ্টটো আছিল, ফাৰ্ষ্ট পাৰ্টটো আপুনি ডেছক্ৰিপশ্যনৰ লিংকটো দি চাব পাৰিব। চ' যিমান পাৰোঁ স্পীডত বাকী পাৰ্টকেইটা বনাব চেষ্টা কৰিম আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।